আমি ইয়াত যিমান আছোঁ সকলো এদিন যাব লাগিব। আল্লাহ কেতিয়া কাৰ মুহত লিখিছে সেই কথা কোনেও ক'ব নোৱাৰে। আল্লাজি খালাকাল মাউতা ওয়াল হায়াতা, দুটা বস্তু আল্লাহ সৃষ্টি কৰিছে, হায়াত আৰু মুহত। লিয়া বলুৱাকুম আয়ুকুম আহছানু আমালা, আল্লাহ পৰীক্ষা কৰিবৰ কাৰণে কোনে কিমান প্ৰতিযোগিতামূলকভাৱে উত্তীৰ্ণ হ'ব পাৰে। কওক সুবহান আল্লাহ, সুবহান আল্লাহ। আৰু জোন নাই, ঠাণ্ডা পৰি গৈছে, ঠাণ্ডা লাগিছে না? আচ্ছা, ঠাণ্ডা আজি একেবাৰে কমিছে, সঁচাকৈ কমিছে। গতিকে কষ্ট কৰিলেহে বুক ভৰে, কষ্ট কৰিব লাগিব সেইকাৰণে। গতিকে মুহত যেতিয়া আহিব, কাৰোবাৰ চাওক, কাৰোবাৰ বাবা আছে মা গুচি গৈছে আগত, কাৰোবাৰ মা আছে বাবা গুচি গৈছে আগত, কাৰোবাৰ বাবা মা আছে ল'ৰা ছোৱালী আগত গুচি গৈছে। গতিকে আমি য'তেই নাথাকোঁ মুহতে আমাক ধৰিবই। গতিকে মুহতৰ কথা চিন্তা কৰিলে, মই এটাই ছাবজেক্ট কৈছোঁ আপোনালোকে, এটাই শব্দ কৈছোঁ, এইখন যে পতা হৈছে, মই যে আগতে ক'লোঁ পবিত্ৰ অনুষ্ঠান, একমাত্ৰ উদ্দেশ্য এইটোৱে, আমাৰ শেষ মঞ্জিল হ'ব কবৰ, কবৰ। এতিয়া আমাৰ আব্দুল হক ৰেজি চাহাবে, তেখেতৰ বয়ান কিছুমান মই শুনো, খুব ভাল পাওঁ। হস্তু বিয়াত মধুৰ আল্লাই দান কৰিছে, গতিকে মই খুব ভাল পাওঁ, অন্তৰেদি শুনো, কেতিয়াবা চকুৰ পানী বাহিৰ হৈ যায়। মই নিজৰ জিকিৰ মই নিজে শুনি, মই নিজে গাওঁ, মই নিজে নিজে শুনি মোৰ চকুৰ পানী ওলোৱা মোৰ ৰেকৰ্ড আছে। কিয়? হৃদয় হৃদয় অংগম কৰি সেই ছবিখন চাই, যি ছবিখন অন্তৰত ভাঁহি উঠে যে কবৰত কি হাল হ'ব। আজি আছোঁ ঠাণ্ডাৰ দিন, ঠাণ্ডা দিনত ঘুমাই আছোঁ, বিৰাট ঠাণ্ডা লাগিছে, তামাম কম্বল লৈছোঁ, আৰু এখন ওপৰত লৈছোঁ, লগালে তলত হিটাৰ সুমুৱাই দিছোঁ, গৰম লৈছোঁ, হয়নে? গৰমৰ দিন আহি গ'ল, ফেন লৈছোঁ, এ চি লৈছোঁ, গৰম গৰমটো ক্ৰমে ঠাণ্ডা কৰিছোঁ। কিন্তু যিদিনাখন আমি গুচি যাওঁ মুছলমান, সিদিনাখন আমাৰ কি হ'ব? কোনোবাই আমাক বাথৰুমত গোচল নিদিয়া বেলেগ জেগাত নি পেলাই গোচল, বাৰী চুকত গোচল দিব, কোনোবাই গোচল দিব, কোনোবাই কফন পিন্ধাব, কোনোবাই কান্ধত কৰি লৈ যাব, কোনোবাই যাই কবৰত দফন কৰি থৈ আহিব। অকলশৰীয়া জীৱন, অকলশৰীয়া জীৱনৰ কথাই আপোনালোকে চিন্তা কৰিব। বুলবুল হুছেইনে কৈছোঁ, সামান্য এজন গুণেগাৰ আল্লাহৰ নাফৰমানি বান্দা বুলি কৈছোঁ মই, গুণেগাৰ। কিন্তু মই এটা কথা কওঁ, যেনেকুৱা কিয়ামতৰ দিনা আলিমসকল বাচি যাব, আমি ফাঁচি যাম। কিয় যাম জানেনে? আলিমসকল সদায় তোমালোকে কোৱা নাছিলে না? আলিমসকলে ক'ব আমি কৈছিলোঁ, হয় বান্দা কৈছিল নে? হে কৈছিল, আমাক কৈছিল, কিন্তু আমি মানা নাছিলোঁ। গতিকে সেইদিনাখনৰ কথা আমি চিন্তা কৰিব লাগিব, কবৰৰ কথাটো চিন্তা, জীৱনৰ কথা চিন্তা কৰিব লাগিব। কবৰত প্ৰথম ৰাতি শুনা মমিন ভাই, নাজানো কাৰ নচিবে কি লিখিলে আল্লাই, ভাবিলে নয়ন ভৰি চকুলো বৈ যায়, ভাবিলে দুগালে ভৰি চকুলো বৈ যায়, জনম লভিলো এদিন এই দুনিয়াতে, জনম লভিলো এদিন এই দুনিয়াতে, লালন পালন কৰিলে মাই দুখে আৰু সুখে, লালন পালন কৰিলে মাই দুখে আৰু সুখে, যাবইতো লাগিব এদিন কবৰৰ বুকে, আজৰাইলে ধৰি নিব চকুৰ পলকতে, আজৰাইলে ধৰি নিব চকুৰ পলকতে, কবৰত প্ৰথম ৰাতি শুনা মমিন ভাই, নাজানো কাৰ নচিবে কি লিখিলে আল্লাই, ভাবিলে নয়ন ভৰি চকুলো বৈ যায় ঐ, ভাবিলে দুগাল ভৰি চকুলো বৈ যায়, না কান্দিবা মা ভনী না ভাঙি বাহিয়া, না কান্দিবা মা ভনী না ভাঙি বাহিয়া,
তোমার আমার বিচার হব কিয়ামতের দিনা, তোমার আমার বিচার হব কিয়ামতের দিনা, নেক বান্দা গুছি যাব বেহেশত বাগানে, গুনেগার কান্দি রব দুজুকর ভিতরে, গুনেগার কান্দি রব দুজুকর ভিতরে, কবরত প্রথম রাতি শুনা মুমিন ভাই, না জানো কার নসিবে কি লিখিলে আল্লাহ, ভাবিলে নয়ন ভরি চকুলু বই যায় ওই, ভাবিলে দুগাল ভরি চকুলু বই যায়। সঁচাকৈ কবরের কথা ভালকে যদি দরকার চিন্তা করে, বিছনাত শুই পেলে যদি চকুটো বন্ধ করে পেলে মনে মনে ভাবে, মই কত আছিল, কোন রুহ জগতের পর মানে কেনকে মার গর্ভত আহিলো।